কিছুমান মডিফাই ঘৰটো কৈ দিছোঁ, তো কিছুমান 5 নে 2500 মান হৈছিলে। হিমালয়ন হয় প্লেটখন ঘৰতে বনোৱা, লাইটটো লগত ইয়াৰ নটটো মানে অকণ ভাঙি লৈছিলোঁ, তো মানে তো সেইখিনি মই এৰি দিলোঁ। গা বিয়াটো মই আহিছোঁ ভিডিঅ' এটা বনাবলৈ, ইয়াতে বনাব। তো স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। তো আজি মই নিজৰ বাইকখনৰ মডিফিকেশ্যনখিনিৰ ওপৰত মানে কম কেনেকৈ কি কৰিছোঁ। তো সুধি আছিলে কিছুমানে কি এনেকৈ কি কৰিছোঁ, এনেকৈ তেনেকৈ ভিডিঅ' এটা বনাই দিছোঁ, আজি এতিয়া বনাব পাৰিছোঁ। আৰু বতাহ মাৰিছে চাগে, চাই ল'ব আৰু। তো ভিডিঅ'টো মানে কথাখিনি কোৱাৰ আগতে বাইকখনৰ চিনেমেটিক কেইটামান এনজয় কৰি লওক। ফাৰ্ষ্টতে কিছুমান মডিফাই ঘৰটো কৰি দিছোঁ, তো কিছুমান এই মানে এইবোৰ অলপ পগলাই চগলাই ফোনবিলাক কৰিছোঁ আৰু। তো ফাৰ্ষ্ট ফ্ৰণ্ট পৰা ষ্টাৰ্ট কৰিছোঁ। তো ইয়াৰতো ভিডিঅ' পাইছিলে কেনেকৈ কি কৈছিলোঁ, আৰু কিছুমানে ক্লেমটো সেইটো ক্লেমটো চব কেনেকৈ ইয়াত মানে এই নাম্বাৰ প্লেটৰ নটটোৰ লগত মানে এইটো ক্লেমটো জইন হৈ আছে। তো ফগ লাইটটোতো জানে, এইটো মই অনলাইন অৰ্ডাৰ দিছিলোঁ, তাৰপিছত দোকান গৈ লগাইছিলোঁ। এইটো আফটাৰ মাৰ্কেট হয়, এইটো চব লগাই মেলি 2500 মান হৈছিলে। ফগলাইটকেইটা 15, তো সেইটো আজিকালি চবেই লগাই জানে আৰু। তো এইটো মই এইকেইদিনত লগাইছিলোঁ, মোবাইল হোল্ডাৰ, তাৰপৰা ফ্ৰণ্টত আৰু এইটো আৰ পি এম মিটাৰ লগাইছিলোঁ। এইটো ৱৰ্কিং কৰোৱা নাই খালি। তাৰপিছত আৰু এইটো এটা লগোৱা হৈছিলে ভাইব্ৰেশ্যনৰ কাৰণে, প্ৰ' টেপৰ। তো ফ্ৰণ্টত আৰু ক'ব গ'লেতো নাই, এইটো এতিয়া বেক চাইডে। এইটো হিমালয়ন হয় প্লেটখন ঘৰতে বনোৱা, তাৰপৰা এইটো টিল টি ডি ফল্ডেবল, এইটো ঘৰতে লগালোঁ, কিনিলোঁ। তাৰপৰা এখন প্ৰডিক্স, তাৰপৰা এনেকুৱা লুক। আৰুনো কি আছে ৰ'ব, মই টিল টি ডিটো কেনেকৈ লগোৱা আছে এইটো দেখাইছোঁ। টিল টি ডিটো এই টেইল লাইটটোৰ লগত ইয়াৰ নটটো মানে অলপ দীঘল নট এটা লগাই মেলি টেইল টি ডিটো মানে ইয়াতে লগাই দিয়া হৈছে একদম চালিয়াকৈ। আৰু এইটো ঘৰতে কৰা হৈছে দেই। তাৰপৰা এইটো ষ্টিকাৰ বাইক আপ, তাৰপিছত এইটো ফগৰ কাৰণে, ৰাতি অকল ফগত ফগ। আৰু পটককৈ মনত পৰিলে ফগ লাইটটো ক্লেমটো কেনেকৈ লগাইছিলে বুলি সুধিছিলে। তো এইটো হেৰিয়ৰ লগতে আহে, ফগ লাইটৰ লগতে। তো এনেকৈ লগোৱা হৈছে চব, এইটো ইয়াত চাই লওক। অঁ এনেকৈ আৰুনো কি আছে। আৰু এখনতো ডিস্কখনটো এখন নতুন হয়, যদি কোনোবাই আগৰ পৰা ফ'ল' কৰিছে মানে চাইছে ভিডিঅ' গম পায় যে ইয়াৰ তলত মই আগৰখন ভাঙি লৈছোঁ। তো আৰু বিশেষ একো নাই আৰু, এইবোৰ এই ৰিমটো এই স্পকবোন চিলভাৰ আহে, মই পেইণ্ট কৰি থৈ দিছোঁ ব্লেক। তো আৰু ইয়াত আছিলে পাৰ্ট কেইটামান আহে ন, এইটো স্কেম অনাৰকেইটা জানিব মানে, তো সেইখিনি মই এৰি দিলোঁ। তাৰপৰা ইয়াত হৰ্ণটো ইয়াত ফিট কৰি দিলোঁ। তো এনেকৈ আৰু কিছুমান পাৰ্ট ৰিমুভ কৰি দিলোঁ আৰু ইয়াত থকা পাৰ্টটো। তো আৰুতো দেখাবলৈ আৰু নাই, এইখনে আহা এইখিনি অইল নহয় বাৰু, দেই ষ্টিং ষ্টিং মানুহৰ পৰা মই ভিডিঅ' এটা বনাব পৰা নাই ধুন বাবা, এইখন ভিডিঅ' এটা বনাবলৈ পাই আপুনি আহি যায়। ইমান গা বেয়াটো মই আহিছোঁ ভিডিঅ' এটা বনাবলৈ, ইহঁতি বনাব নাই দিয়া মইতো দি মা এইখনে আৰু। তো ক'লোঁ যোনখিনি কৰিলোঁ, তো কোনোবাই যদি কিবা সুধিব আছে কৰিবা, কমেণ্ট নহ'লে ইনষ্টাগ্ৰামতো সুধিব পৰা, ইনষ্টাগ্ৰামটো মই ডিছক্ৰিপশ্যনত দি দিম লিংকটো। তো সেইটো ভিউ চাওক, ভিউ প্লাছ বাইকখন চালি লাগিছে ন। তো তো এইখিনি আছিলে মডিফিকেশ্যনখিনি, তো ক'লোঁ কেনেকৈ কি কৰিলোঁ। তো এতিয়া
অলপ ভিডিও চিডিও বনালো ওইখানে লগখিনি তো আর দেখাবলগিয়া কোনে গাটো বেয়া সো ভিডিওটা এন্ড করছো আর নেক্সট ভিডিও লগ পাইছো বাই বাই।